মাজুলীত উপনির্বাচনৰ প্ৰচাৰ চলাবলৈ যোৱা মুখ্যমন্ত্ৰীৰ মুখত পুনৰ গাখীৰ দিয়ানি দিয়া গৰুৰ কথা বিৰোধী প্ৰাৰ্থী চিত্তৰঞ্জন বসুমতাৰীক মতা গৰু আখ্যা দি তোলা ধুনা দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ে লগতে মুখ্যমন্ত্ৰীয়ে ক'লে আসবলৰ লগত বহালোকে কৃষ্ণ অৰ্জুনৰ নাম নলোৱাই ভাল মাজুলীত এইবাৰ কংখমমা কংখমমাই মাজুলীত এৰি দিছে কালকেতু উদ্ধাৰৰ বাবে আহিছে কৃষ্ণ মই যুঁজিম অৰ্জুন হৈ আজি কৃষ্ণ আমাৰ ওচৰ আহি গ'ল মই অৰ্জুন হৈ যুঁজিম আৰু আমি জিকিম এই সংকল্প বিৰোধী প্ৰাৰ্থী চিত্তৰঞ্জনৰ এই মন্তব্যৰ পিছতেই চুপ হৈ নাথাকিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আজমলৰ লগত বহালোকে কৃষ্ণ অৰ্জুনৰ নাম নোলোৱাই ভাল বুলি চিত্তৰঞ্জনক আক্ৰমণ মুখ্যমন্ত্ৰীৰ নিজে হিন্দু হৈ কৃষ্ণ অৰ্জুন কলে মোৰ আপত্তি নাই কিন্তু যদি নিজে আকৌ গৈ পেলাই পিছত আজমলৰ কোলাত উঠে তেতিয়াহ'লে লাভ কি আছে বৃহস্পতিবাৰে মাজুলীত উপ নিৰ্বাচনৰ প্ৰচাৰত নামিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুদিনীয়া মাজুলী ভ্ৰমণলৈ গৈ বিৰোধীক তোলাত নাদিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই চিত্তৰঞ্জনক মতা গৰুৰ সৈতে তুলনা কৰি মুখ্যমন্ত্ৰীয়ে ক'লে মাজুলীবাসীয়ে মাইকী গৰুকহে ভোট দিব অৰুণোদয় আঁচনি মাটিৰ পট্টা ছাত্ৰ ছাত্ৰীৰ পকেট মানি মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ পৰা আৰম্ভ কৰি বাট পথ দলং সকলোৰে প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰাইজে কেইবাটাও সমস্যাৰ কথা কৈছে জুন মাহত মই আকৌ ইয়ালৈ উভতি আহিম আৰু ৰাইজে আগবঢ়োৱা সমস্যাখিনি নিজে সৰজমিনভাৱে চাই বিহিত ব্যৱস্থা হাতত লওঁ বিজেপি প্ৰাৰ্থী ভুৱন গামে কম কথা কোৱাক লৈ মন্তব্য কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনত ভুৱন গামক ভোট দিলেই তেওঁক ভোট দিয়া হ'ব বুলি কৈ মুখ্যমন্ত্ৰীয়ে কয় মাজুলীবাসীৰ আশীৰ্বাদ তেওঁৰ বাবে ভিটামিন সদৃশ 7 মাৰ্চত মাজুলীৰ উপ নিৰ্বাচন জোৰদাৰ হৈছে নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে 5খন নিৰ্বাচনী সভাত অংশ লোৱা মুখ্যমন্ত্ৰীয়ে শুকুৰবাৰেও 5খন প্ৰচাৰ সভাত অংশ ল'ব ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আনফালে গান আৰু কবিতাৰে শাসকীয় বিজেপিক সমালোচনা কৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক এতিয়া সুযোগ পালেই আক্ৰমণ কৰে শাসকীয় পক্ষই এইবাৰ ভূপেন বৰাই কংগ্ৰেছ শূন্য কৰাত মোহৰ মাৰিব বুলি কটাক্ষ কৰিলে বিজেপিৰ বিধায়ক দিগন্ত কলিতাই ইপিনে এই মন্তব্যৰ পিছতেই দিগন্ত কলিতাক উভতি ধৰিলে কংগ্ৰেছে বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে ভূপেন বৰা এতিয়া ফেক্টৰ সেয়ে সুবিধা পালেই সমালোচনা কৰে শাসকীয় পক্ষৰ নেতাই বিজেপিৰ বিধায়ক দিগন্ত কলিতাই ক'লে ভূপেন বৰাৰ দাম্ভিকতাৰ বাবেই কংগ্ৰেছক প্ৰত্যাখ্যান কৰিছে ৰাইজে এজন যেতিয়া সভাপতি দলত দায়িত্ব দিয়া হয় সেই সভাপতিজনৰ হাতত গোটেই দায়িত্বটো অৰ্পণ হয় আৰু তেখেতৰ কাৰ্যপ্ৰণালীৰ ওপৰত দলটো চলে তেখেতে প্ৰথম আহি যি ধৰণৰ দাম্ভিক মৰা কথা আৰম্ভ কৰিলে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বিৰুদ্ধে যি ধৰণে তেখেতে প্ৰচাৰ আৰম্ভ কৰিলে অসমৰ ৰাইজে তেখেতক ইতিমধ্যে অসমৰ ৰাইজে প্ৰমাণ কৰি দিলে যে আপুনি কৰা কাৰ্যসূচীটোত আপোনাক অসমৰ ৰাইজে কোনো ধৰণৰ একচেপ্ট কৰা নাই কংগ্ৰেছক আধা শেষ কৰিলে অঞ্জন দত্তই আধা শেষ কৰিলে হেনো ৰিপুণ বৰাই এতিয়া বাকীখিনি শেষ কৰি মোহৰ মাৰিব ভূপেন বৰাই ভুৱনেশ্বৰ কলিতা থকালৈকে দলটো আছিল আমি আছিলোঁ অঞ্জন দত্তই দলটো আধা শেষ কৰি থৈ গ'ল আমাকতো জেলত ভৰোৱা ব্যক্তিজন অঞ্জন দত্তই আজি মই জেলত 10 দিন মোক বিজেপিৰ যেতিয়া মই যোগদান কৰিলোঁ 10 দিন মোক জেলত ৰাখিলে তৰুণ গগৈ ডাঙৰীয়াই অঞ্জন দত্ত আজি ঢুকাই গ'ল মই তেওঁৰ বিষয়ে সমালোচনা নকৰোঁ অঞ্জন দত্তই দলটো আধা শেষ কৰিলে আহিল আপোনালোকৰ ৰিপুণ বৰা ডাঙৰীয়া ৰিপুণ বৰা দলটো আৰু আধা শেষ কৰিলে এতিয়া 25% দলটো আছে আৰু ভূপেন বৰাই এইখিনি একেবাৰে শেষ কৰি পেলাব আৰু অনাগত দিনত কংগ্ৰেছ শূন্য কৰাৰ যি সংকল্প সেইটো বাস্তৱত হ'বলৈ গৈ আছে দিগন্ত কলিতাৰ মন্তব্যত মনে মনে বহি নাথাকিল কংগ্ৰেছৰ বিধায়ক আব্দুল ৰচিদ মণ্ডল বিধায়ক আব্দুল ৰচিদে ক'লে হিমন্ত বিশ্ব শৰ্মাৰ অনুকম্পাত বিধায়ক হৈছে দিগন্ত কলিতা দিগন্ত কলিতা ডাঙৰীয়া ইমান অভিজ্ঞতা পুষ্ট নেতাও নহয় হওক সিদিনালৈকে কংগ্ৰেছত ৰাজীৱ ভৱনত বহি থকা মানুহজন কংগ্ৰেছৰ ৰাজীৱ ভৱনতো বহি আছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অনুকম্পত অনুগ্ৰহত তেখেত বিধায়ক হৈছে তেখেতে নিজাববীয়াকৈ যে বিধায়ক হৈছে সেইটো কথা আমি নাভাবোঁ গতিকে তেওঁ যিটো ৰাজনৈতিক বিশ্লেষণ দিছে সেই বিশ্লেষণ তেওঁক কথাৰ প্ৰতিবাদ কৰাটো মানে কি মই তেওঁক গুৰুত্ব দিয়া হ'ব গতিকে
দিগন্ত কলিতা ডাঙরিয়ার রাজনৈতিক ভাষ্য তাক মই প্রতিবাদ করা কি করা মই গুরুত্ব নিদিও তেওঁ বিজেপিৰ সিমান ডাঙর নেতা নহয় অসমৰ ডাঙর নেতা নহয় যে তেওঁৰ কথা মতো অসম চলি। কংগ্রেসৰ বিধায়ক আব্দুল রশিদে কলে বিজেপি যদি ইমানেই শক্তিশালী তেন্তে দিশপুর এৰি মন্ত্রীসকলে পৌরসভা নির্বাচনের বাবে ভোট বিচাৰি কিয় অলিয়ে গলিয়ে ঘুরি ফুৰিছে। বিরোধী স্থিতিও ইমান যদি শূন্য আজি দিশপুরত এজন মন্ত্রী পাইছেনে টাউন কমিটির মিউনিসিপালিটি ইলেকশনত প্রত্যেকজন মন্ত্রী ইমান কিয় জড়িত হবলগা হয়েছে যদি বিরোধী শূন্য ইমান কিয় ভয় খাইছে। বিরোধী যদি নাই আপনা আপনি বিজেপি এজিপি জিকি আহিলেন কিন্তু প্রত্যেকজন মন্ত্রী দেখুন লাখ লাখ কোটি কোটি টাকা ব্যয় করে প্রত্যেকটা টাউনের নির্বাচনত মাজুলীর উপনির্বাচনত জড়িত হয়ে পড়ছে নিশ্চিন্তমূলক ঘর বহি থাকবে কিয় ইমান হাবত রেখাবলগা হয়েছে এটা এটা ওয়ার্ডত কিমান টাকা ব্যয় করেছে কিমান নির্বাচনী প্রচার চলাইছে কিমানজন মন্ত্রী যাবলগা হয়েছে লিডার যাবলগা হয়েছে সাধারণ ওয়ার্কারে দেখুন যথেষ্ট আছে। বিজু কুমার ডেকা রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। রাজ্যত এটা তিখিল খিলাই ফুৰিছে বহিৰাজ্যৰ প্ৰবঞ্চকে নিতৌ ন ন কৌশলেৰে বহিৰাজ্যৰ প্ৰবঞ্চকে চলাই আহিছে লুটপাট। এইবাৰ গেছৰ চৌকা তামৰ পাত্ৰ চাফা কৰাৰ চলনাৰে প্ৰবঞ্চকে লুটিলে আ অলংকাৰ কিন্তু কত অচিন কাঠৰ থোৰা লগাই বিপদত পৰিল উত্তৰ গুৱাহাটী মধ্যম খণ্ডৰ এজন লোক। প্ৰথমে গেছৰ চৌকা চাফ কৰা লোক আৰু পিছত চেলছ ৰিপ্ৰেজেণ্টেটিভৰ ওপৰত গহনা চাফ কৰা ৱাশ্বিং পাউডাৰ নিৰ্মাণ। উত্তৰ গুৱাহাটী মধ্যম খণ্ডৰ ধৰ্মেন্দ্ৰ দত্তৰ ঘৰত বাইকত অহা দুই প্ৰবঞ্চকে যাদুকৰী ৰূপত চলালে লুটপাট। দুই প্ৰবঞ্চকে লুটিলে 2 লক্ষাধিক টকাৰ সোণৰ গহনা। পিছে কেনেকৈ বহিৰাজ্যৰ প্ৰবঞ্চকে লুটিলে সোণৰ গহনা? কুকাৰটোত অলপ পানী দিলে, দি ক'লে এতিয়া হালধি অলপ দিব লাগিব, আনি বাচনখনত দিলোঁ, এতিয়া 15 মিনিট গৰম কৰিব লাগিব, 15 মিনিট থাকিব নিদিলে, ছোৱালীজনী ভিতৰৰ পৰা গৰম কৰি লৈ আহিলে, পানীখিনি পেলাই দিলে, দি কৈছে চাফা হৈছেনে চাক, মই চাওঁ অলপ অলপ হালধীয়া ৰংটো উঠিছে, তাৰপাছত কি কিবা যদি বাচন বস্তু আছে দি পেলাই আপোনালোকে ভাল কৰি ল'ব যাক ভিতৰত। গ'ল মানুহজন, বস্তুখিনি আমি দি দিলোঁ, মোৰ চেইন আছিলে, নেকলেচডাল, আঙুঠি আছিল, ফুলি দুযোৰ আছিলে, গোটেইখিনি দিলোঁ, দৌৰি গৈ ভিতৰত যে কুকাৰ চাব মই আধা নাপালোঁ গৈ, সি গাড়ী ষ্টাৰ্ট মানুহ এজন মানে দূৰত ৰখি আছে, ষ্টাৰ্ট দিয়াৰ লগে লগে গাড়ীখন মই আছোঁ গাড়ী ষ্টাৰ্ট দিছে নাযায় মই কাঠটো দিম বুলি কৈছে, চাব যাওঁতে পানীখিনি ঢালিলোঁ সাৰু ৰূপত আছে বাকী তলৰ বস্তুখিনি নাই। প্ৰথমে গেছৰ চৌকা আৰু পিছত সোণৰ গহনা চাফ কৰি নতুন কৰাৰ প্ৰলোভন দিলে গৰাকী। মাত্ৰ 20 টকাতে আপোনাৰ দাগ লগা গহনা হৈ পৰিব নতুন চিকচিকীয়া। সহজ সৰল লোকক ঠগিবলৈ প্ৰবঞ্চকে দিলে জিলেপিৰ লেখীয়া পাক। বাইদেউৰ এই পিতালৰ গিলাচটোত মোক দেখাই দিছে, দেখাৰ পিছত মই ঘৰত গ'লোঁ আৰু, মোৰ লেতেৰা বাচনটো নাইয়ে আৰু, এটা বাতি আছিল অকণমান শ্লাইড হেৰি লগা, খুহি দিলোঁ, দিয়াৰ পিছততো দাগটো নাযায়। প্ৰথমে নীতামণি দত্ত নামৰ মহিলাগৰাকীৰ বহীত নাম পঞ্জীয়ন, তাৰপিছত তামৰ পাত্ৰত কেমিকেল সানি ফটফটীয়া কৰি দেখুৱালে প্ৰবঞ্চকে, আৰু তাৰপিছত কেমিকেলৰ বিজ্ঞাপন। পেহলে ইস্তেমাল কৰে ফিৰ বিশ্বাস কৰে যেন ঘড়ী ডিটাৰ্জেণ্টৰ বিজ্ঞাপনহে। পিছতহে গৰাকীয়ে গম পালে যে ঘড়ী ডিটাৰ্জেণ্ট নহয় ৱাশ্বিং পাউডাৰ নিৰ্মাণ। 1 ঘণ্টাৰ নাটক আৰু 20 জনৰো অধিক লোকক টুপি দি প্ৰবঞ্চকে লুটিলে আ অলংকাৰ। পিছে চেঙেলে নুবুজিলেও আইতাই কিন্তু বাধা দিছিল প্ৰবঞ্চকক, কিন্তু বুঢ়াৰ কথা শুনে কোনে, বিপদত পৰিলেহে বুদ্ধি ভাঙে। মই ঘৰত এহেঁতক মই এই তেহেঁতক চাইছিলোঁ, তাৰপৰা দৌৰি আহি মই কৈছিলোঁ এগিলা কিয় মই কোন যি চাফা কৰিছোঁ মই নাজানো, কুকাৰটো কিয় এগিলা আমাৰ ভিতৰত কিমান বাৰু কিয় দিছে এগিলা মানুহে, হে এই জাকে জাকে সোমাই দি পেলাই হাহাকাৰ লগা, হে কেনেকুৱা গণ্ডগোল হৈ আছে মানুহবিলাকৰ, হে তই কিয় সোমাইছে তাতে, মই যে গহনা তাতে আছে মই একেবাৰেই নাজানো, জানানে মই একেবাৰে সেইখিনিয়ে মই জানো আৰু, নিচে আনিছে সেয়ে কৰি আছে আৰু, সেইটো এবাৰ হালধি দিছে লৈ গৈছে আকৌ আনিছে, মই যে গহনা আছে নাজানো। ঘটনা সন্দৰ্ভত উত্তৰ গুৱাহাটী আৰক্ষী থানাত গোচৰ তৰিছে গহনাৰ গৰাকীয়ে। চোৰ গ'লে বুদ্ধি আৰু বৰষুণ গ'লে জাপি, উত্তৰ গুৱাহাটী আৰক্ষীয়ে এজাহাৰকাৰীক গুৰুত্ব নিদি তদাৰকেই নকৰিলে ঘটনাৰ তদন্ত। উত্তৰ গুৱাহাটীৰ পৰা ৰণ্টু বৈশ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বাতৰি শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় চমু বাণিজ্যিক বিৰতিৰ। কার হাতলৈ যাব স্থানীয় প্রশাসনের দায়িত্ব? নগর শহরের প্রশাসনত রাইজে কাক বিচারে? পৌরসভা নির্বাচনক লৈ সাজু হয়ে পড়ছে প্রতিগী প্রার্থী। পূর্বৰ যিসকল সমস্যা এই সমাজ সমূহ সমাধান হল নে? কার দখল লৈ যাব এবার ঢেকিয়াজুলি পৌরসভা?
প্রতিশ্রুতি আর কাম আর প্রার্থী বনাম দল এইবার ডিব্রুগড় শহর রাইজে তাক বিচার পৌর নির্বাচনের রেহরূপ ভাষা ভাষণ দাবি প্রতিশ্রুতি সকল সামরি নিউজ 18 নন স্টপ এক্সক্লুসিভ কভারেজ ইলেকশনস মানে নিউজ 18 অসম নর্থ ইস্ট ৰিলায়েন্সৰ ফিউচাৰ গ্ৰুপৰ ষ্ট'ৰ দখল কৰাৰ বাবে বিশেষ পন্থা মুকেশ আম্বানী নেতৃত্বাধীন ৰিলায়েন্স ফিউচাৰ গ্ৰুপে আৰম্ভ কৰিছে ইয়াৰ ৰিব্ৰেণ্ডিং প্ৰক্ৰিয়া ৰিলায়েন্সৰ অধীনৰ খুচুৰা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বজাৰলৈ মুকলি কৰি দিব ৰিলায়েন্সৰ নিজা ব্ৰেণ্ডত শেহতীয়াকৈ দেশৰ আগশাৰীৰ বিক্ৰয় কোম্পানী ফিউচাৰ গ্ৰুপক নিজৰ আয়ত্তলৈ আনিছে ৰিলায়েন্স গ্ৰুপে দেশৰ বিভিন্ন চহৰত থকা বিপণীসমূহ চলোৱাত ফিউচাৰ গ্ৰুপ আৰ্থিক সংকটৰ সন্মুখীন হোৱাৰ বাবেই ৰিলায়েন্স গ্ৰুপক হস্তান্তৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ফিউচাৰ গ্ৰুপ কৰ্তৃপক্ষই আনকি বিপণী স্থাপন কৰা ভূমিৰ গৰাকীক মাহেকীয়া ভাড়া দিয়াৰ ক্ষেত্ৰতো চৰম সংকটৰ সন্মুখীন হৈছিল ফিউচাৰ গ্ৰুপত কৰ্মৰত প্ৰায় 30,000 কৰ্মচাৰীৰ চাকৰি বাহাল থাকিব বুলি ৰিলায়েন্স গ্ৰুপে প্ৰকাশ কৰিছে কৰ্মচাৰীসকলে ৰিলায়েন্সৰ এই ঘোষণাক আদৰণি জনাইছে আৰু নিয়মীয়াকৈ দৰমহা দিয়াৰ আশ্বাসে তেওঁলোকক সন্তুষ্টি প্ৰদান কৰিছে ইষ্ট ডে মাৰ্টৰ প্ৰাক্তন বিষয়া পংকজ বাঞ্চালে ফিউচাৰ গ্ৰুপ আৰু ৰিলায়েন্সৰ এই বুজাবুজি কৰ্মচাৰীসকলৰ বাবে লাভজনক হ'ব বুলি ব্যক্ত কৰি কয় যে এতিয়াৰে পৰা তেওঁলোকে নিয়মীয়াকৈ দৰমহা লাভ কৰিব একে সময়তে বিপণীসমূহত কাপোৰকে ধৰি বিভিন্ন সামগ্ৰী যোগান ধৰা ব্যৱসায়িক গোষ্ঠীসমূহেও ৰিলায়েন্সৰ পদক্ষেপক আদৰণি জনাইছে আৰু শীঘ্ৰেই তেওঁলোকৰ অনাদায় ধন লাভ কৰিব বুলি আশা প্ৰকাশ কৰে আম্বেষ্টন মাৰ্কেটিং চলিউশ্যনৰ মেনেজিং পাৰ্টনাৰ সম্মি ঠাকুৰে কয় যে এই পদক্ষেপ কৰ্মচাৰীসকলৰ লগতে খুচুৰা বিক্ৰেতাসকলৰ বাবেও এক ভাল পদক্ষেপ নতুন সম্ভাৱনা কঢ়িয়াই আনিব তেওঁলোকৰ বাবে অনাদায় ধনৰ সমস্যাও এতিয়া নোহোৱা হ'ব ৰিলায়েন্সৰ দৰে বৃহৎ ব্যৱসায়িক গোষ্ঠীয়ে দেশৰ ব্যৱসায় খণ্ডলৈ নতুন যুগৰ সূচনা কৰিব উল্লেখযোগ্য যে আৰ্থিক সংকটত ডুব যোৱা ফিউচাৰ গ্ৰুপৰ 200খন ব্যৱসায়িক প্ৰতিষ্ঠান ৰিলায়েন্স গ্ৰুপে ক্ৰয় কৰিছে এই প্ৰতিষ্ঠানসমূহৰ বিগ বজাৰ এফ বি বি চেণ্ট্ৰেল মল হোম টাউন অন্যতম নগাঁৱত দুখীয়া কৃষকৰ মূৰত মাধমাৰ সোধাইছে এটা দুষ্টচক্ৰই কৃষকৰ বাবে অহা চৰকাৰী হাৰৰ ৰমৰমীয়া কলা বেহা চলিছে জিলাখনত নগাঁও কৃষি বিভাগৰ চকুৰ সন্মুখতেই একাংশ কলা ব্যৱসায়ীয়ে চলাই গৈছে জিংক ছালফেটৰ কলা ব্যৱসায় ৰাজ্যত এতিয়া চলিছে কৃষকৰ বাবে আবণ্টিত বিনামূলীয়া হাৰৰ ৰমৰমীয়া বেহা কৃষি বিভাগৰ একাংশ দুৰ্নীতিগ্ৰস্ত বিষয়াক মেনেজ কৰি একাংশ দুষ্টচক্ৰই নিৰ্বিঘ্নে চলাই গৈছে এই অবৈধ বেহা এই দৃশ্যলৈ মন কৰক চাওক কিদৰে নট ফৰ চেল লিখা জিংক ছালফেট মুকলি বজাৰত বিক্ৰী হৈ আছে নগাঁও চহৰৰ সমীপৱৰ্তী চতৰ উপহীৰ বৰলস্কৰ এগ্ৰ ইষ্ট নামৰ হাৰৰ দোকানখনত এইদৰেই বিক্ৰী হৈ আছে চৰকাৰী হাৰ অৱশ্যে দোকানখনৰ স্বত্বাধিকাৰী শামসুদ্দিনে এই অভিযোগ নস্যাত কৰিছে এইটো এজন ফাৰ্মাৰে থৈ গৈছে এইটোৰ নাম দাদাহে ক'ব পাৰিব কোনে থৈ গৈছে এইটো কোনোবা খেতিয়কক বুজাবৰ কাৰণে এইটো জিংক নেকি আমাৰ খেতিয়ক ফাৰ্মাৰে বুজি নাপায় চেম্পুলৰ চেম্পুলৰটো এটাহে থাকে বুজাবৰ কাৰণে বুজাবৰ কাৰণে ইয়াত থৈ দিছে ইয়াততো মই ক'ব নোৱাৰোঁ এতিয়া আপোনালোকেহে আহি গম পালে কোনে থলে মোক ফচাবৰ কাৰণে আমাৰ সম্পূৰ্ণ তথ্য আছে যে এইটো বিক্ৰী কৰি থকা হৈছে নহয় এনেকুৱা দেখাব নোৱাৰিব কোনোবা ফাৰ্মাৰে ক'ব নোৱাৰে মই এইটো বিক্ৰী কৰিছোঁ ভিডিঅ'টো গৈছে আপোনালোকে সেইটো আপোনালোকে কেতিয়া কৈছে আপুনি ক'ৰ পৰা দেখুৱাই আনিছে এইটো আপোনালোকেহে জানে খুদক এইকেইটা ফাৰ্মাৰ আছে আমাৰ তাত এতিয়া ফাৰ্মাৰজন আপুনি গম নাপায় দাদাই গম কিন্তু শামসুদ্দিনে অস্বীকাৰ কৰিলেও সকলোৰে চকুৰ সন্মুখতে চলি আছে এই ব্যৱসায় কৃষকৰ বাবে আবণ্টিত হাৰৰ কলা ব্যৱসায় সন্দৰ্ভত কোনো মন্তব্য প্ৰদান কৰা নাই নগাঁও জিলা কৃষি বিভাগে পিছে নগাঁও জিলা কৃষি বিভাগে অস্বীকাৰ কৰিলেও এই দুৰ্নীতিৰ সৈতে যে নগাঁও কৃষি বিভাগৰ একাংশ দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰী জড়িত হৈ আছে সেয়া সৰ্বজন বিদিত নগাঁৱৰ পৰা নীলোৎপল বৰা নিউজ 18 অসম নৰ্থ ইষ্ট এবাৰ ব্ৰহ্মপুত্ৰৰ বুকুত ওলাইছে দুষ্প্ৰাপ্য ঘৰিয়াল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ শিলঘাটৰ বৰগাং বন শিবিৰ এলেকাৰ ব্ৰহ্মপুত্ৰৰ বালিচৰত ঘৰিয়ালৰ দৃশ্য বন্দী হৈছে পৰ্যটকৰ কেমেৰাত দৃশ্য দেখুৱাই আছোঁ আমি আপোনালোকক এয়া দুষ্প্ৰাপ্য ঘৰিয়ালৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ শিলঘাটৰ বৰগাং বন শিবিৰ এলেকাৰ ব্ৰহ্মপুত্ৰৰ বালিচৰত ঘৰিয়ালৰ দৃশ্য বন্দী হৈছে পৰ্যটকৰ কেমেৰাত We'll be right back.
আৰু এয়া আছিল আজিৰ প্ৰাইম টাইম 18 নমস্কাৰ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম